অসম চৰকাৰৰ অধীনস্থ চাহ জনজাতি আৰু আদিবাসী কল্যাণ সঞ্চালকালয়ৰ দ্বাৰা ৰূপায়ণ কৰা ৰাজ্যৰ চাহ জনগোষ্ঠী আৰু আদিবাসী নিবনুৱা যুৱক যুৱতীসকলৰ স্বনিয়োজনৰ বাবে ৰূপায়ণ কৰা যি দয়াল দাস পানিকা স্বনিয়োজনৰ আঁচনি এই আঁচনি হঠাৎ বন্ধ কৰি দিয়া তেতিয়া সমস্যাত পৰিছে ৰাজ্যৰ চাহ জনগোষ্ঠী আৰু আদিবাসী নিবনুৱা যুৱক যুৱতীসকল কিয়নো দয়াল দাস পানিকা যি স্বনিয়োজন আঁচনি এই আঁচনিৰ আবেদনৰ অন্তিম সময়সীমা আছিল পোন্ধৰ ছেপ্টেম্বৰ কিন্তু বিভাগে হঠাৎ পাঁচ ছেপ্টেম্বৰ এই আঁচনি বন্ধ কৰি দিয়া তেতিয়া সমস্যাৰ সৃষ্টি হৈছে আৰু এই বিষয়টোৰ সন্দৰ্ভত কথা পাতিবলৈ আমাৰ লগত আছে আঠছাৰ বিষয়ববীয়াসকল আমি তেওঁলোকৰ সৈতে কথা কথা পাতিম কিয়নো হঠাৎ দয়াল দাহ পানিকা যি স্বনিয়োজন আঁচনি বন্ধ কৰি দিয়া তেতিয়া ৰাজ্যৰ চাহ জনগোষ্ঠী আৰু আদিবাসী নিবনুৱা যুৱক যুৱতীসকল সমস্যাত পৰিছে যিহেতু এই আঁচনিৰ আবেদনৰ সময়সীমা আছিল পোন্ধৰ ছেপ্টেম্বৰ কিন্তু পাঁচ ছেপ্তেম্বৰে এই আঁচনি হঠাৎ বিভাগীয় কৰ্তৃপক্ষই বন্ধ কৰি দিয়া তেতিয়া সমস্যাত পৰিছে ৰাজ্যৰ চাহ জনগোষ্ঠী আৰু আদিবাসী নিবনুৱা যুৱক যুৱতীসকল কি ক'ব এই সম্ভৱ সঞ্চালক মহোদয় সৎকাৰী সিদ্ধান্ত হঠাৎ এটা সিদ্ধান্ত ওলালে যোৱাকালি সন্ধিয়া টাইমত যে আজি ৰাতি বাৰটাৰ ভিতৰত লাষ্ট ডেট মানে যিহেতু সময়সীমা সেই সঞ্চালক মহোদয়েই দিছিলে পোন্ধৰ ছেপ্টেম্বৰ আৰু হঠাৎ মানে এটা এটা সিদ্ধান্ত আহি গ'ল ৰাতি পাঁচটামান বজাত যে ৰাতি বাৰটাত লাষ্ট ডেট ত' এই বিষয়টো মাননীয় শ্ৰম মন্ত্ৰী মহোদয়ক হস্তক্ষেপ কৰিবৰ কাৰণে আহ্বান জনাওঁ যিহেতু চাহ জনগোষ্ঠী বা আদিবাসী সমাজৰ যিবিলাক যুৱক যুৱতী বহুতে এতিয়া ৰৈ গৈছে বিভিন্ন ইয়াত প্ৰক্ৰিয়া আছে যে যেনে আমাৰ আগত কা কাষ্ট চাৰ্টিফিকেটটো অনলাইন নাছিলে এতিয়া বহুতে অনলাইন কৰিছে আৰু অনলাইন কৰিলে প্ৰায় বিছদিন লাগে আহিবৰ কাৰণে তো এই বিষয়বস্তুখিনি চিন্তা কৰি আমি পোন্ধৰ ছেপ্টেম্বৰ আগৰ ডেট আছিলে আমি মন্ত্ৰী মহোদয়ক আহ্বান জনাম যাতে আৰু পোন্ধৰটা দিন প্লাছ কৰি অন্তত ত্ৰিছ ছেপ্তেম্বৰমানলৈকে কৰি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ হয় বহুতে সমস্যাত পৰিব যিহেতু সকলোৱে ভাবি আছে কিছুমানে কাষ্ট চাৰ্টিফিকেটটো অনলাইন কৰিছে আজি কাৰোবাৰ দহদিন পিছত আহিব সময় আছে বুলি ভাবিছে আৰু সঞ্চালক মহোদয়ে হঠাৎ এটা সিদ্ধান্ত দি দিব আমি আগে পিছে দেখিছোঁ যে ডেটটো বঢ়াই দিয়ে এইবাৰ কিন্তু আগুৱাই দিছে এই বিষয়টো আমি মানে চিন্তাত পৰিছোঁ আৰু ইয়াৰ আঁৰত কিবা অন্য অন্য কিবা ষড়যন্ত্ৰ জড়িত হৈ আছে নেকি আমাৰ মানে অনুমান হৈছে অন্তিম অন্তিম সময় পোন্ধৰ ছেপ্টেম্বৰ আছিলে আৰু যোৱাকালি পাঁচটামান বজাত এটা সঞ্চালক মহোদয়ে অৰ্ডাৰ এটা দিলে যে আজি ৰাতি বাৰটাৰ ভিতৰত মানে শেষ লাষ্ট ডেট বুলি ত' এই বিষয়টো শ্ৰম মন্ত্ৰীক হস্তক্ষেপ কৰিবৰ কাৰণে আহ্বান জনাওঁ নিশ্চয়কৈ কি ক'ব সেই সন্দৰ্ভত হয় মই শ্ৰম মন্ত্ৰীক বিশেষকৈ আহ্বান জনাইছোঁ যিহেতু আমাৰ উঠি অহা যি যুৱক যুৱতী আছে তেখেতসকলৰ এতিয়ালৈকে কাষ্ট চাৰ্টিফিকেটে তেখেতসকলে বনাব পৰা নাই যিহেতু বিভিন্ন ধৰণৰ প্ৰক্ৰিয়া এতিয়া নতুনকৈ গভমেণ্টে লগাইছে অনলাইন কৰিব লাগে বহুতে অনলাইন কৰিছে আজি ৰাতিপুৱা মোৰ তাত বহুত ফোন আহিছে যে দাদা এই বিষয়টো কেনেকৈ হ'ব আমি এতিয়ালৈকে এপ্লাই কৰা নাই আৰু দুই নম্বৰ কথা আমাৰ বিধায়কো ইয়াত নাই যিহেতু ইয়াত এম পি বা এম এল এৰ চিগনেচাৰ লাগে ত' সেইটো এতিয়ালৈকে কাম হোৱা নাই ত' মই শ্ৰম মন্ত্ৰীক মোৰ ফালৰ পৰা আহ্বান যে ঢিকাজুলী আৰ্টচাৰ হৈ আহ্বান যে এই বিষয়টোত হস্তক্ষেপ কৰিব লাগিব হস্তক্ষেপ কৰিব লাগিব নিশ্চয়কৈ এয়া ঢেকীয়াজুলী শাখা আচ্ছাই দাবী জনাইছে যিহেতু বহু নিবনুৱা যুৱক যুৱতীয়ে এই আঁচনি তেওঁলোকে আবেদন কৰিছিলে আন একাংশই এতিয়ালৈকে কৰা নাছিলে আবেদন যিহেতু অনলাইনত আবেদন বিচৰা হৈছিলে আৰু অন্তিম সময়সীমা আছিল পোন্ধৰ ছেপ্তেম্বৰ কিন্তু হঠাৎ চাহ জনজাতি আৰু আদিবাসী যি কল্যাণ সঞ্চালকালয়ে এই সন্দৰ্ভত তেওঁলোকে কালি জাননী জাৰি কৰিলে আৰু পাঁচ ছেপ্তেম্বৰৰ নিশা বাৰ বজালৈকে আবেদনৰ অন্তিম সময়সীমা ৰাখিলে ইয়াকে লৈ কিন্তু এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিহেতু বহুত